যেতিয়া খুব বেছি কোনোবা এজন ব্যক্তিয়ে হার্ট হয় ন, তেতিয়া সেই মানুহজন বা মানুহজনীয়ে এক্সপ্ৰেছ কৰিবলৈ পাহৰি যায়, এণ্ড ইটছ ভেৰি ভেৰি পেইনফুল। যিজন ব্যক্তি খুব বেছি ফূৰ্তি কৰি থাকে, এনজয় কৰি থাকে, হাঁহি থাকে, সেই মানুহজনে যেতিয়া আঘাত পায় নহয়, তেতিয়া তেওঁ এক্সপ্ৰেছ কৰিব নোৱাৰা হৈ যায়। এভৰিথিং বিকামছ চ' ডাৰ্ক, চ' পেইনফুল, মানে চব যেন একদম নাম হৈ গৈছে, আৰু সেই চিটুৱেশ্যনটো খুব ডেঞ্জাৰাছ চিটুৱেশ্যন। সো এতিয়াও ইনফেক্ট যদি আপোনাৰ এনেকুৱা ফ্ৰেণ্ড আছে যি এটা সময়ত খুব বেছি ফূৰ্তি কৰি আছিলে, বাট এতিয়া তেওঁ একদম চাইলেণ্ট হৈ পৰিছে, দেট মিনছ হি অৰ শ্বি নিডছ হেল্প। সো প্লিজ টক টু দেম, এটলিষ্ট যাতে তেওঁলোক ডিপ্ৰেশ্যনত গুচি নাযায়, বিকজ ডিপ্ৰেশ্যনত গুচি গ'লে বহুত প্ৰব্লেম হৈ যাব। সো গিভ দেম টাইম, টক টু দেম, হ'ব পাৰে কিবা প্ৰব্লেম হ'ব পাৰে, ফাইনেন্সিয়েল, ফিজিকেল, ইম'শ্যনেল, মেণ্টেল হ'ব পাৰে, বাট গিভ দেম ইয়'ৰ টাইম, টক টু দেম, কাৰণ কথা পাতিলে বহুত ৰিলিফ পোৱা যায়। এতিয়াও বহুতে মোৰ সৈতে বহুত পাৰ্চনেল কথা শ্বেয়াৰ কৰে।